Hey guys, welcome back to my channel. Mo channel le hokoluke swagatam janalu. Bokonor botor jihetu kotu ulai jabo para nai vlog banabo para nai. Moi nimki banam bhabilu apnalok লগত share koru. Aukson vlog moinu nimki kenekoi banalu apnalok dekhabo bisarisu. Eya nimki banabole loisu nimok, kaljira, maida 2 কাপ আৰু refined oil. এতিয়া এই ময়দাখিনি মই এড কৰি লম 2 কাপ আছে আৰু কালজিৰাখিনি দি দিছো এয়া সোৱাদ অনুসৰি নিমখ হাফ টিস্পুন আছে আৰু ৰিফাইন অইল অলপ এতিয়া এইখিনি ভালদৰে মই খানিম মিক্স কৰি থাকিম ভালদৰে মিক্স কৰিব লাগিব আৰু খানোতে আপোনাৰ লডা পাতিব লাগিব লডা পাতিলে জানিব মিক্স কৰা হৈ গৈছে এনেকৈ ভালদৰে মিক্স কৰি থাকিব আৰু মাজে মাজে এনেকৈ লডা বনাই চাব লডা পাতি ধৰে তেতিয়া জানিব এইখিনি যে নিমকি বনাবলৈ ৰেডি হৈ গৈছে এয়া হৈছে গৈ আৰু এয়া চাব পাৰে এতিয়া মই ইয়াত অলপকৈ পানী এড কৰিম বেছি দি নিদিব নহলে গিলগিলিয়া টাইপ হৈ যাব অলপ এনেকৈ মাখি অলপ পানী এড কৰি যাম মই এতিয়া অকণমান পানী এড কৰিম আৰু তেনেকৈ এতিয়া মই মাখি থাকিম ৰুটি বনাবলৈ আটা যেনেকৈ মৰা হয় তেনেকৈ মঠি ল'ব লাগে আকৌ পানী অকণমান এড কৰিম কৰি কিনে এইখিনি মিক্স কৰি ল'ম গোটেইখিনি আৰু অলপ দেৰি মাৰি থাকিম মঠি থাকিম এয়া হৈ গৈছে এতিয়া মই এইখিনি মেৰিনেট হ'বলৈ থৈ দিম 10 মিনিট এয়া মেৰিনেট হৈ গ'ল এতিয়া মই উলিয়াই ল'ম বাউলটোৰ পৰা এতিয়া মই এটা চেপত লম্বা কৰি ল'ম আৰু মাজতে 2 পিচ কৰি ল'ম তাৰে পিচ থৈ দিছোঁ আৰু এই পিচটো এতিয়া মই লম্বাকৈ বেলি ল'ম পাপৰ বেলাৰ দৰে বেলি ল'ম এতিয়া মই পুৰা ডাঙৰকৈ পাপৰ সমান ডাঙৰ বহলকৈ বেলি ল'ব লাগিব এতিয়া মই ইয়াত ৰিফাইন অইল সানি ল'ম চাৰিও চাইডে সানি ল'ম ভালকৈ এতিয়া ৰোল কৰি যাম সৰি দেখুৱা নহ'ল মই বেলনাখনত অলপ ময়দা সানি লৈছিলোঁ দেখুৱা নহ'ল আৰু ৰোল কৰি এতিয়া এনেকৈ পেষ্ট কৰিলোঁ এনেকৈ মানে বস্তুটো মূৰটো এনেকৈ লাগি যোৱাকৈ অকণমান হাতেৰে প্ৰেছ দি দিব এতিয়া এই লম্বা পিচটো আকৌ মাজত সৰুকৈ টুকুৰা কৰি যাম পিচ কৰি যাম
এতিয়া মই এটা এটাকৈ বেলি ল'ম আকৌ ঠিক এনেদৰে সেই আধা পিচটো মই তেনেকৈ ৰোল বনাই লৈছোঁ এনেকৈ মূৰটো অলপ হেঁচি লগাই ল'ব লাগিব অইল অলপ সানি নহ'লে খুলি যাব তেতিয়া বেলিবলৈ অসুবিধা হ'ব এতিয়া সৰু সৰুকৈ ঠিক সেই একেদৰে পিচ পিচ কৰি ল'ম এতিয়া মই এটা এটাকৈ বেলি যাম পুৰি বনোৱাৰ দৰে বেলি যাম পুৰা পাতলকৈ বেলিব লাগিব ডাঠ কৰিব নালাগিব এতিয়া মই পুৰিখন মানে দুভাজে জাপি দিম আৰু মূৰটো এনেকৈ টেপ টেপ কৰি দিম যাতে মানে খোল খাই নাযায় আকৌ কাষৰ কিনাৰটোৱে তেনেকৈ টেপ টেপ কৰি টিপি দিম যাতে খোল খাই নাযায় যাতে নিমকিটো ফ্ৰাই হওঁতে খুলি নাযায় জাপটো এয়া হৈ গ'ল এতিয়া নেক্সট ঠিক তেনেদৰেই কৰি থাকিম আগলৈ চাই থাকিব নেক্সটটো ঠিক তেনেকৈ কৰিম জাপি দি মূৰটো এনেকৈ টেপি দিম এয়া হৈ গৈছে নিমকি চেপটো হৈ গৈছে নেক্সট ঠিক তেনেদৰে এয়া মোৰ নিমকি চেফত তৈয়াৰ হৈ গ'ল নিমকি চেফ দি ল'লোঁ এতিয়া এইখিনি ফ্ৰাই কৰিম এয়া এটা কেৰাহী ল'লোঁ আৰু গেছটো জ্বলাই ল'লোঁ এতিয়া ইয়াত ৰিফাইন অইল এড কৰিম গৰম হৈ গৈছে এতিয়া নিমকি এটা এটাকৈ দি যাম আৰু আগলৈ চাই থাকিব ৰঙচুৱা হ'লেকৈ ফ্ৰাই কৰি থাকিম
এয়া চাব পাৰি নিমকি কালাৰটো ধুনীয়া হৈছে, ৰঙচুৱা হৈছে আৰু বহুত নামকিন হৈছে। আৰু মোবাইলত কালাৰটো ফ্ৰাই কৰাৰ পাছত ৰঙচুৱা দেখা নাই, হোৱাইট নিচিনা দেখাইছে, লাইটিঙৰ কাৰণে চাগে, কিন্তু ফ্ৰাই কৰাৰ পাছত মানে ৰেড কালাৰটো মানে ৰঙচুৱা টাইপৰ, ব্ৰাউন কালাৰটো মানে নিমকিত যিটো কালাৰ আহিব লাগে কালাৰটো আহিছে। নাজানো আপোনালোকে কেনেকুৱা পাইছে, মই বনাইছোঁ মোৰ আইডিয়া মতে, খাবলৈ বহুত নামকিন হৈছিল আৰু মানে ভাঙি চাওঁতে মচমচীয়া হৈছে। মই এনেকৈ বনাওঁ আৰু আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। এয়া হৈ গৈছে মোৰ নিমকি। আৰু যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিহেতু নিমকি বনোৱা হৈ গ'ল আৰু যেতিয়া বনোৱা হৈ গ'ল নিমকিৰ টেষ্টটোতো ল'বই ঘৰৰ ফেমিলিয়ে, নহয় জানো? সেই ইভিনিং হোৱাৰ কাৰণে ইভিনিঙত এতিয়া চাহৰ লগত ইয়াৰে জুতি ল'লোঁ। স্নেক্স টাইমো হৈছিল।